স্বাগতম জনাই এই মুহূৰ্তৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দিবলৈ বিচাৰিছোঁ। বিজেপি চৰকাৰে এফালে আঁচনি দিছে আৰু আনফালে আপোনাৰ মূৰত ধাৰৰ বুজাব হেঁচি দিছে। এই অভিযোগ এতিয়া উত্থাপিত কৰিছে শিৱৰাজ সিং চৌহানে। শিৱৰাজ সিং চৌহানে এক প্ৰকাৰে স্পষ্টভাৱে কৈছে মধ্যপ্ৰদেশৰ জনতাৰ ওপৰত এতিয়া 40,000 কোটি টকাৰ ঋণৰ বোজা জাপি দিছে বিজেপিয়ে। জনাবলৈ চেষ্টা কৰিছোঁ সেই খবৰ, কিয়নো এতিয়া মধ্যপ্ৰদেশত শিৱৰাজ সিঙে কেইবাটাও ডাঙৰ অভিযোগ উত্থাপিত কৰিছে। বিনামূলীয়া আঁচনি দি দি বিজেপি চৰকাৰে উদং কৰিলে ৰাজকোষ, ৰাজ্যৰ ৰাজকোষ উদং কৰিছে, কিন্তু ইটোৰ পিছত সিটো আঁচনি দিয়েই গৈছে বিজেপি চৰকাৰে। এই অভিযোগ এতিয়া উত্থাপিত কৰিছে শিৱৰাজ সিং চৌহানে। মধ্যপ্ৰদেশৰ প্ৰতিগৰাকী নাগৰিকৰ মূৰত এতিয়া 40,000 কোটি ঋণ আছে আৰু এই ধাৰৰ বোজা জাপি দিলে শিৱৰাজ সিং চৌহান। ছমাহত পৃথকে পৃথকে 13 বাৰকৈ ধাৰ ল'লে শিৱৰাজ সিং চৌহানে। বৰ্তমানলৈকে 4,00,000 কোটি টকা ধাৰ লৈছে মধ্যপ্ৰদেশ চৰকাৰে। এনেধৰণৰ এতিয়া অভিযোগ উত্থাপিত কৰা দেখিবলৈ পোৱা গৈছে। এই বৃহৎ ধাৰ দেখি নতুনকৈ ফৰমান জাৰি কৰিছে, প্ৰতিটো বিভাগে 25 কোটিতকৈ বেছি খৰচ কৰিব নোৱাৰিব বুলি ফৰমান। আঁচনি ঘোষণা কৰি আৰ্থিকভাৱে দুৰ্বল হৈ পৰিছে মধ্যপ্ৰদেশ বিজেপি চৰকাৰ। মধ্যপ্ৰদেশ বিজেপি চৰকাৰ এতিয়া উদং হৈ পৰিছে। এফালে আঁচনি দি আছে, বিনামূলীয়া আঁচনি তথাপিও দিয়েই আছে, আৰু আনফালে ৰাজকোষ উদং হৈ আছে। এই অভিযোগ এতিয়া শিৱৰাজ সিং চৌহানৰ বিৰুদ্ধে। বিনামূলীয়া আঁচনি দি দি এতিয়া বিজেপিৰ ৰাজকোষ উদং হৈ পৰিছে, বিশেষকৈ মধ্যপ্ৰদেশৰ ৰাজকোষ উদং হৈ পৰিছে। মধ্যপ্ৰদেশৰ প্ৰতিগৰাকী নাগৰিকৰ মূৰত এতিয়া 40,000 কোটি ধাৰ। এই ধাৰৰ বোজা জাপি দিলে মধ্যপ্ৰদেশৰ শিৱৰাজ সিং চৌহান বিজেপি চৰকাৰ। ছমাহত পৃথকে পৃথকে 3 বাৰকৈ ধাৰ ল'লে শিৱৰাজ সিং চৌহান বিজেপি চৰকাৰ। কিন্তু ইয়াৰ পিছতো আঁচনি ঘোষণাৰ পৰা বিৰত থকা নাই মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান। এই অভিযোগ বিৰোধী বৰ্তমানলৈকে 4,00,000 কোটি টকা ধাৰ লৈছে মধ্যপ্ৰদেশ চৰকাৰে। বৃহৎ ধাৰ দেখি নতুনকৈ ফৰমান জাৰি কৰিছে মধ্যপ্ৰদেশ বিজেপি চৰকাৰে। প্ৰতিটো বিভাগে 25 কোটিতকৈ বেছি খৰচ কৰিব নোৱাৰিব বুলি ফৰমান। আঁচনি ঘোষণা কৰি আৰ্থিকভাৱে দুৰ্বল হৈ পৰিছে মধ্যপ্ৰদেশ বিজেপি চৰকাৰ। জনাই গৈছোঁ সেই খবৰ, কিয়নো এতিয়া শিৱৰাজ সিং চৌহানৰ ৰাজকোষ উদং হৈ পৰিছে। ফুল প্লেট গ্ৰাফিক্সৰ জৰিয়তে সেই খবৰ জনাবলৈ চেষ্টা কৰিম, কিয়নো এতিয়া এফালে আঁচনি দি আছে কিন্তু আনফালে ৰাজকোষ উদং হৈ পৰিছে। কিন্তু ৰাজকোষ উদং হোৱাৰ পিছতো আঁচনি দিবলৈ এৰা নাই। বিনামূলীয়া আঁচনি দি দি এতিয়া বিজেপি চৰকাৰ উদং হৈ পৰিছে মধ্যপ্ৰদেশত। এতিয়া বিজেপিৰ ৰাজকোষ উদং। শিৱৰাজ সিং চৌহানক লৈ এতিয়া বিভিন্ন অভিযোগ দেখিবলৈ পোৱা গৈছে। ছমাহত পৃথকে পৃথকে 3 বাৰকৈ ধাৰ ল'লে শিৱৰাজ সিং চৌহান বিজেপি চৰকাৰ। ইয়াৰ পিছতে এতিয়া আঁচনি ঘোষণাৰ পিছত বিৰত থকা নাই মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী। বৰ্তমানলৈকে 4,00,000 কোটি টকাৰ ঋণ লৈছে বিজেপি চৰকাৰে, বিশেষকৈ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু প্ৰতিটো বিভাগে 25 কোটিতকৈ বেছি খৰচ কৰিব নোৱাৰিব বুলি এতিয়া নতুনকৈ নিয়ম বান্ধি দিছে শিৱৰাজ সিং চৌহান চৰকাৰ। উদং এতিয়া ৰাজকোষ